National Board of Computer Education. আহক আজি আমি টেবুল বনাবলৈ শিকো প্ৰথমে যাব লাগিব মাইক্ৰসফট অফিস ওৱৰ্ডত আমি মাইক্ৰসফট অফিস ওৱৰ্ডটো অন কৰিছো ইয়াৰ পিছত যাম আমি ইনসাৰ্ট মেনুত ইনসাৰ্টত যাম মেনু বাৰৰ ইয়াতে গৈ আমি টেবুলৰ ক্লিক কৰিম এতিয়া আপোনালোকে দেখিছে ইনসাৰ্ট টেবুল নামৰ এখন ডেস্ক খোল খাইছে ইয়াতে যোনকিটা পথালিকে আছে শাৰীকিটাক এইকিটা কলম বুলি কোৱা হয় আমি ড্ৰ কৰি আমি টানি পেলাই আমি এই শাৰীসমূহ মিলাব পাৰো আমি দেখিছে তলত দেখুৱাৰ দৰে তললৈ যিটো টানি দিছো এই দীঘল শাৰীবিলাকক ৰ বুলি কয় আৰু পথালি যোনখিনি আছে এই ঘৰবিলাকক কলম বুলি কয় আপুনি এনেকে টেবুলখন মনৰ ইচ্ছামতে টেবুলখনৰ চুকত ধৰি পেলাই টানি পেলাই আপুনি ডাঙৰ কৰিব পাৰে বা সৰু কৰিব পাৰে আৰু ওপৰত থকা স্কেলৰ সহায়ত আপুনি টেবুলখনৰ সাইজটো মিলাই ল'ব পাৰিব ইয়াৰ পিছত ডিজাইনত থকা ইৰাজ বাৰত গৈ পেলাই আপুনি ইৰেজাৰ লৈ পেলাই আপোনাৰ যদি টেবুলখন বেছি হৈছে বা এটা ঘৰ কাটিব লাগে তেতিয়া আপুনি জাস্ট ইৰেজাৰডাল ল'ব আৰু যোন শাৰী কাটিব তাক ক্লিক কৰিব ওপৰত দেখুৱাৰ ধৰণে তো এনেকৈ আপুনি টেবুলখন কাটিব পাৰে ইয়াৰ পিছতে 2 নম্বৰ ষ্টেপটো দেখাইছো আৰু এটা পদ্ধতি টেবুল বনাব পাৰি তাৰ কাৰণে আপুনি ইনসাৰ্ট টেবুল কৰিব লাগিব ইনসাৰ্টত গল এখন চাৰ্ট আহিব আপোনাৰ ইনসাৰ্ট টেবুলৰ এই চাৰ্টখনত আপুনি কি কৰিব ইয়াতে নাম্বাৰ অফ কলমছ আছে তো ইয়াত যদি 10টা আপোনাৰ শাৰী লাগে 10টা দিব আমি উদাহৰণ স্বৰূপে 10টা ধৰিছো আৰু তলত 20টা ধৰিছো তো টোটাল আপোনাৰ হৈ গল পথালি 10 ঘৰ আৰু দীঘল আপোনাৰ 20 ঘৰ তো ইয়াতে আপুনি দীঘল ডাটাসমূহ এন্ট্ৰি কৰিব পাৰিব 20 ঘৰ বা 10 ঘৰ ইয়াৰ পিছতে যদি আপোনাক আৰু এঘৰ প্ৰয়োজন হয় বা আৰু দুঘৰ তিনি ঘৰ আপোনাক দীঘলে পথালিয়ে প্ৰয়োজন হয় তেতিয়া আপুনি ডিজাইনত গৈ পেলাই এই ড্ৰ টেবুলৰ সিম্বলটো আনি ইয়াত ড্ৰ কৰিব পাৰিব আৰু ওপৰত দেখুৱাৰ ধৰণে আপোনালোকে এনেকে ইয়াত ড্ৰ কৰি ল'ব পাৰিব আৰু যদি আপোনাৰ প্ৰয়োজন নহয় ইৰেজ ব্ৰাউজাৰডাল আনি পেলাই আপুনি ইৰেজাৰ সহায়ত এইখিনি মচি দিব পাৰিব এইটো হৈছে টেবুলৰ 2 নম্বৰ পদ্ধতি কেনেকৈ টেবুল এখন মেকিং কৰিব পৰা যায় ইয়াৰ পিছত এইখিনি আমি কাটি দিছো এতিয়া 3 নম্বৰ পদ্ধতিৰ কাৰণে আকৌ আমি ইনসাৰ্টত গৈছো টেবুলত গৈছো 3 নম্বৰ পদ্ধতিটো খুবেই সহজ ইয়াতে কোৱা হয় ড্ৰ টেবুল বুলি তো আপুনি ড্ৰ ব্ৰাউজাৰডাল লৈ ড্ৰ টেবুল কৰিব পাৰে তো পেন্সিলডাল লৈ আপোনাৰ মনৰ ইচ্ছাৰে যিমানকিটা ঘৰৰ প্ৰয়োজন কিমানটো ঘৰত আপুনি ড্ৰ কৰি ল'ব পাৰিব তো স্কেলৰ সহায়ত আপুনি মিলাব পাৰে ওপৰত ইফাল ইফাল কোনটো ঘৰ লাগে বা কোনটো ঘৰ আপোনাক নালাগে বা আপোনাৰ টেবুলৰ সাইজটো কম্প্ৰমাইজ কৰিব পাৰে এনেকৈ আপুনি টেবুলখন সঠিকভাৱে বনাব পাৰিব এটো খুবেই সহজ আৰু এয়া এখিনিতে ৰাখিছো আগলৈ যদি ভাল ভিডিও লাগে তেতিয়া আপোনালোকে